আজি কাতি বিহু মই ভবাই ধৰি কামবোৰ হ'লেই হ'ল আৰু মই ভাবি থকা কামটো আজিয়ে কৰিব লাগিব সকলোখিনি চাই ল'ব লাগিব যাতে একো বিপদ নহয় কামটো ভালদৰেই হৈ যায় যাতে মা পাহে প্ৰব্লেম অলপ মায়ে অলে নাযাবি তলে নাযাবি ইটো নকৰিবি সিটো নকৰিবি তেতিয়া ডাঙৰ হ'লি এইবোৰ কথা গাই থাকে বেছি কৰে অকণমান মায়ে এতিয়া আজি মই কাৰো কথা নুশুনো মই নিজৰ ভাল লগা কামটো কৰিবই লাগিব মই নিজৰ পচন্দ মতে সেইটো সিদ্ধান্তই ল'ব লাগিব নহ'লে মই গোটেই লাইফটো পস্তাব লাগিব কিবা এটা মেনেজ কৰিব লাগিব নহ'লে মা দেউতাই এইটো বৰ ভাল কাম কৰিব ওলোৱা নাই মোৰ কথা অকণো নাভাবে মা দেউতাই এবাৰ যে মোক সুধিব লাগে সেই কথাৰ প্ৰয়োজন বুলিয়ে নকৰিলে ৰ বাপেকে মই কি কৰি আছোঁ গম পাই যাব সকলোৱে ৰাতিটো তুলসীৰ তলে তলে প্ৰসাদ দিব আজি মাক মই সুধি চাওঁচোন মোক যাবলৈ দিব নেকি গাঁৱৰ মানুহৰ ঘৰত প্ৰসাদ তুলিবলৈ সেইটোৱেই ভাল হ'ব বুদ্ধিটো ঠিকেই হ'ব হে ভগৱান মোৰ ভালৰ কাৰণেহে তুমি কাতি বিহুটো আনিলা যেন পাইছোঁ অ মা কিবা বনাইছা নেকি কি বনাব লাগে বিহুৰ দিনাখনি মানুহে ভাত নাখায় নহয় এই বনাইছোঁ বাৰু পায়স অকণকে অঁ লগতে লুচি কেইটামানো বনাই দিবাচোন লুচি কেইখনমান বনাই দিলে পায়সৰ লগত খাই মজা লাগিব হয়নে দুদিনমান পিছতে তোক বিয়া দিম কেইটা দিন আছে মাজত আঘোণত বিয়া এতিয়া কাটি সোমালেই হা তই এতিয়া কিবা এটা বনাই মেলি আমাক খুৱাব লাগে মোক অৰ্ডাৰ দিছ হা অহা বাৰ পাচোন কাতি বিহু তাতে বনাবগৈ লাগিব তই জীয়েৰ ঘৰতে মোৰ এতিয়া বিয়া সোমাব মন নাছিল তোমালোকেহে এবাৰো মোক নুসুধিলা তোক কি সুধিব লাগে ভাল ল'ৰা এটা ওলাইছে দি দিব লাগিব এনেই তোৰ যিহে উৎপাত তই যিহে গণ্ডগোলবোৰ কৰি থৈছ আগত সেইবোৰ দুৱাঘৰ মানুহে গম পালে হৈছে আৰু সেইকাৰণে অতি সোনকালে বিয়াখন পাতি দিব লাগিব আৰু ভাল ল'ৰা এইটো তই যিবোৰ পচন্দ কৰিলি অ দৰকাৰী সেইবোৰ সেইবোৰলৈ আমি নিদিওঁ দেই তোক এজনীয়ে ছোৱালী কষ্টত থাকিবলৈ কেনেকৈ দিওঁ আমি ধনী ঘৰতহে কিবা সুখত থাকিমগৈ নেকি তোক ধনী ঘৰৰ বুলি কোৱা নাইকিয়া হা ধনী নালাগে নহয় ঘৰখনৰ মানুহবোৰৰ ব্যৱহাৰ পাতিবোৰ ভাল হ'ব লাগে মই ছোৱাবিলাকৰ ঘৰৰ মানুহক তুমি লগ পাই পাইছা জানো কেইটাক লগ পাব লাগিব তই কেইটাৰ লগত চেনি খাই থাকো মই নাজানো নেকি মাক হ'লেও এইবোৰ কথা তোক ক'ব নালাগে কৈছোঁ মই সকলো গম পাওঁ তোৰ কথা মা কেনেকৈ গম পোৱা তুমি মোৰ কথা এইবোৰ ইমানকৈ গম পাওঁ তই ফোন সলাই সলাই কাৰ লগত কথা পাতি থাকো চিম সলাই সলাই মই সকলো গম পাওঁ দেউতা ফোনৰ পৰা পাত মোৰ ফোনৰ পৰা পাত নিজৰ ফোনৰ পৰা আকৌ চিম সলাই পাত সেইকাৰণে ভাবিছোঁ তোক এইবোৰ সুধি মেলি নাথাকোঁ এই ভাল ঘৰৰ মানুহ পাইছোঁ তোক বিয়াখন সোনকালে দি দিয়ে ভাল নহ'লে পিছত তই জইন কৰিবি সেইবুলি আৰু মোক নুসুধাকৈ মোৰ অপচন্দ মানুহে গ'লে তুমি বিয়া দি দিবা নেকি সেই মানুহঘৰ কিয় অপচন্দ কৰিবলগীয়া আছে ল'ৰাটোকে অপচন্দ কৰিবলগীয়া আছেনে ঘৰখনৰ মানুহকে হা অৰ্ডাৰ এই কথা নাকাবি বিহু দিনাখনিয়ে যা এই হ'ব সেইবোৰ বাদ দিয়া বাৰু মই তোমাক কথা এটা সুধিব আহিছোঁ কি কথা সোধ আজি মই প্ৰসাদ তুলিবলৈ যাম কি ইমান ডাঙৰ ছোৱালীজনী হয় এতিয়া মানুহৰ ঘৰে ঘৰে প্ৰসাদ তুলি থাকিবি নেকি অ' মা এইবোৰ কি কথা ক'বলৈ আহিছা বাৰু তুমি হা ডাঙৰ ছোৱালী হয় ডাঙৰ মানুহেও তোলেগৈ এইটো বিহু আমাৰ জাতীয় উৎসৱ বিহুৰ পৰম্পৰা এইবোৰ কাতি বিহুত সকলোৱে তোলে সৰুৰ পৰা ডাঙৰলৈকে লোকৰ ঘৰত প্ৰসাদ আমাৰ ঘৰতো তুলিবলৈ আহিব কি আৰু কি কথা কৈছা বাৰু তুমি ডাঙৰ ছোৱালী সৰু ছোৱালী মাৰিছা যে বিহুটো আমাক পালন কৰিবলৈ নিদিবা নেকি অ নহয় অ' অহা মাহত তোৰ বিয়া এতিয়া আকৌ তই মানুহৰ ঘৰে ঘৰে প্ৰসাদ তুলি ফুৰিবিনে অঁ মোৰ বিয়াহে বোৱাৰী মানুহেওচোন তুলি ফুৰে লোকৰ ঘৰে ঘৰে প্ৰসাদ এইটো আমাৰ পৰম্পৰা নহয় নেকি আমাৰ জাতীয় উৎসৱ কাতি বিহু নহয় নেকি তুমি কিয় পাহৰি গৈছা বাৰু মোৰ বিয়া বুলি একেবাৰে ক'ব নোৱাৰা হৈ আছা হা বিহুটো পালন কৰিবলৈও নিদিবা নহয় অঁ কিবা এটা বেয়া শুনে বুলিহে ভাবোঁ দৰা ঘৰখনেও যদি কিবা এটা বেয়া শুনে আৰু তইহে যি কিবা এটা ভুল কৰি দিয় বুলি সন্দেহ লাগি থাকে তেনেকুৱা যদি সন্দেহ আছিলে সেইঘৰ মানুহৰ লগত মোক বিয়া ফিক্স কৰিবই নালাগিছিলে মই কৈছিলোঁ নহয় বিয়া নোসোমাওঁ বুলি ইমান ভাল মানুহ এঘৰ হাতৰ মুঠিত পাওঁতে এৰি দিম নেকি তোৰ লেখীয়া উৎপতীয়া ছোৱালী এজনী ভয় লাগে তই কিবা অঘটন কৰিবি অঘটন কৰিবি লাগে একেবাৰে যাম দেই মই যাবি ময়ো যাম কেলৈ যাব লাগেনো তুমি মই যাম তুমি ঘৰতে কিবা ঘৰখনক গ'লে এৰি দিবা নেকি দেউতাও যাব ময়ো যাম ভাইটিও যাব ঘৰখনক গ'লে এৰি দিব নালাগে তুমি ঘৰত থাকিবা নাই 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 তই গ'লে মই যাবই লাগিব দেউতাই লাগিলে ঘৰত থাকিব তোক মই চকু দি থাকিব লাগিব ৰামা তোমাৰ নিজৰ ছোৱালীজনীৰ ওপৰতো সেইকণ বিশ্বাস নাই এতিয়া বিয়া ফিক্স হোৱাৰ পিছত মই কি অঘটন কৰিম বাৰু তোক বিশ্বাস কৰিব নোৱাৰি অঁ নিজৰ ছোৱালী হ'লে বুলিও মা বেছি কৰা আকৌ তুমি হ'ব যা মই এতিয়া এইবোৰ বনোৱাত লাগোঁ অ'কে মোলৈ লুচি দুখন বনাবা কিমান দিননো আৰু তোমাক অৰ্ডাৰ দি খাম হয়তো আজি কি ক'লে লাষ্টতো হয়তো বুলি কৈ লাষ্টত কিবা এটা মনে মনে কৰি যায় কিনো
হয়তো বিয়াৰ পিছত বৰকে আহিবলৈ নাপাম চাগে, সেইটোকে কৈছিলো। একেবাৰে বৰ কাণখন থিয়। যা যা যা, তোৰ বেলেগ কিবা কাম আছে যদি কৰগে। মই পথাৰত চাকি দিবলৈও যাব লাগিব। তই নামঘৰলৈ যাবি? অঁ, মই নামঘৰলৈ স্কুললৈ যাম, তুমি পথাৰলৈ যাবা। হ'ব, এতিয়া যা, তই মই কামত লাগো। ঠিক আছে। এই ছোৱালীজনীয়ে মোক ভাল চিন্তাত পেলালে অ'। তাই প্ৰসাদ তুলিবলৈ মোকো যাবলৈ নিদিলে। এই বাপেকটো, বাপেকটোৱে আকৌ ক'লে, সেই তুমি ঘৰ ৰখা, আমিয়ে যাওঁ। তাই যাবলৈ মন কৰিছে, যোৱা, তুমি নালাগে, তুমি ঘৰতে থাকা। এতিয়া আহোঁতে আকৌ সুধা মানুহটো আহিছে, ছোৱালীজনী লগত লৈ অহা নাই? ছোৱালীক চিনি নাপায়, বিশ্বাস নকৰে মই ক'লে কথা। ছোৱালী কিমান দুষ্ট মইহে জানো। তাই সকলোবোৰ কথা ক'লেহে ভয় খাব আপুনি, আপোনাৰ পৰা লুকুৱাই লুকুৱাই থওঁ কাৰণেহে। মই সকলো কথা জানো, তাই কিমান দুষ্ট তলে তলে। বে, আমাৰ ছোৱালী দুষ্ট, তাই চেনিকে থাকে ল'ৰাবিলাকৰ লগত। মই জানো নহয় সকলো কথা। এতিয়া 9:30 হৈ গ'ল, ছোৱালীজনীক বাৰু লগৰ ছোৱালীৰ লগত আহিব বুলি থৈ আহেনে ৰাতিখন, কোনো বুজি নাপায়। লগৰ ছোৱালীৰ লগত অকণমান ফূৰ্তি কৰক বুলি থৈ আহিছে ছোৱালীজনী। আমাৰ গাঁৱলীয়া সমাজে, চহৰ নহয় নহয়, আমাৰ গাঁৱলীয়া সমাজত 9:30 আৰু ৰাতি হ'ল আৰু। ময়ে যাবলগীয়া হ'ল টচটো লৈ বিচাৰি। একদম মানে বাপেকে ছোৱালীজনীক এনেকৈ এৰি থৈ আহিব নালাগিছিলে। বিহু দিনাই কিবা অঘটন নঘটালে হ'ল আৰু পাই। ঐ হৰিকান্ত, চাওঁ লে চোন। হৰিকান্ত, অঁ নব, এতিয়া আহিছে আপুনি? ৰাইজ কেতিয়াবাই গ'ল নহয় আমাৰ ঘৰৰ পৰা, অথনিয়ে আমাৰ ঘৰৰ তুলসী তলত নাম গাই প্ৰসাদ খাই গ'ল। মই ককাইদেউ সুধিছোঁহে নব কিয় নাহিলে। এই ঘৰখন অকলে এৰিবলৈ বেয়া হ'ল যে। এই হেৰি, ছোৱালীজনী মাতি দেখোন, দেৰিমান ৰাতি হ'ল, তাই ঘৰলৈ যোৱা নাই। তাইকে নিবলৈ আহিলোঁ মই টচটো লৈ লৈ। নাই নহয় আপোনাৰ ছোৱালী আমাৰ ঘৰত? কোনে ক'লে আমাৰ ঘৰত আছে বুলি? তাই অথনিয়ে তুলসী তলৰ প্ৰসাদ খাই অথনিয়ে গ'ল, আমাৰ ঘৰত নাই। কি, তাইৰ লগত আকৌ লিজা আৰু অৰ্পণাহঁতে কৈছে তোমালোকৰ ঘৰলৈ আহিছে বোলে কণমানিটোৰ ওচৰলৈ। সঁচাকে না অহা নে? না অহা না, মই কেলৈ মিছা ক'ম বাৰু আপোনাক। অ, গোটেইখন বিচাৰিলোঁ, ছোৱালীজনী নাই নহয়। আৰে, তাইৰ লগত আকৌ অৰ্পণাহঁতে ক'লে বোলে তাইহঁতৰ গুৰি পৰা কেতিয়াবাই আহিলে বোলে। অৰ্পণাৰ ঘৰতো সোমালোঁ, অৰ্পণাই তেনেকৈ ক'লে, লিজাৰ ঘৰত সোমালোঁ, লিজায়ো তেনেকৈ ক'লে, তোমালোকৰ ঘৰলৈ কণমানিটোৰ ওচৰলৈ আহিছোঁ বুলি ক'লে বোলে সিহঁতক। মোৰ কি কবি দিয়া। নাই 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 অহা আমাকলৈ, ওলালৈকে পাই ঘৰলৈ গ'ল পাই যোগচোন, আপুনি ফোন আনিছিলে নে? হেই নাই নাই, ক'তনো ফোন কোন আনিছোঁ, তাইলৈ ঘৰৰ পৰা ফোন লগাই আছোঁ, ফোনটো চুইচ অফ, বোলো চাৰ্জ টাৰ্জ নাই চাগে। হ'ব দিয়া, মই ঘৰলৈ যাওঁ, ঘৰ ওলালৈকে পাই তাই। অঁ, যোৱক যোৱক। ছোৱালীজনী ক'লৈ গ'ল বাৰু, কোনোবাই তাইক অপহৰণ কৰিলে নি আকৌ ঘৰলৈ আহি দিয়ে। বাপেকটো, বাপেকটো সোধা নহয় ন, বাপেকটোৱেহে এৰি থৈ আহিব লাগেনে বাৰু ছোৱালীজনী। ল'ৰাটোৱে ফোন কৰি আছে, যোৱাই হ'বলগীয়া ল'ৰাটোৱে, সি ফোন কৰি সুধিছে তাই ফোনটো চুইচ অফ কি হৈছে। মই কি ক'ম এতিয়া, ছোৱালী ঘৰত নাই বুলি। মই বোলো ফোনটো তাইৰ চাৰ্জ নাই বোলে, তাইক দিয়কচোন ফোনটো, আপোনাৰ তোতে এফাকে পাতোঁ। মই বোলো তাইক গা ধুবলৈ গৈছে, এবাৰ তেনেকৈ ক'লোঁ, সেইবাৰ আকৌ ক'লোঁ, তাই শুলে ভাগৰ লাগে, আৰু মই কাইলৈ কি ফাঁকি দিম, ক'লৈ গ'ল ছোৱালীজনী, কোনেও অপহৰণ কৰিলে তাইক। নাই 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 নাই, ফোনটো চুইচ অফ, অ' মাজনী ক'লে গ'লি বাৰু তই, ৰিচিভ কৰোঁচোন। হেল্ল' অঁ মা, কি কৰিছা? মই কৈছোঁ। অ' মাজনী, তই ক'ত আছ বাৰু? 12 বাজি গ'ল ৰাতি, তই জাননে ক'ত আছোগৈ বাৰু তই? বাপেৰো তোক এইটো এৰিলে, দেউতাই এতিয়া টোপনি নাই জাননে, বিছনাত চাটি পুটি কৰি আছে, ভাইটিয়েও এনেই মোবাইলতে কিবা কিবি চাই পেলাই সময়বোৰ পাৰ কৰি আছে, তই গ'লেই গ'লি বাৰু। তোৰ মাতটো শুনি বহুত ভাল লাগিছে পাই, তই ভালেই আছ, মই আকৌ কোনোবাই তোক অপহৰণ কৰিলে বুলি ভাবিছিলোঁ পাই, যিহে দেই একেলগ গতি কিবা অঘটন হ'ল বুলি ভাবিছিলোঁ জাননে তই। অঁ মা, মই যে তোমাক এদিন কৈছিলোঁ, মই পল্লম নামৰ ল'ৰা এটাক ভাল পাইছিলোঁ বুলি। অঁ কৈছিলি, কি হ'ল সেইবোৰ কথা, এতিয়া বাদ দে, তই ঘৰলৈ আহিবি কালি ৰাতিপুৱাই, কাৰোবাৰ ঘৰত থাকিলি ন, লিজাহঁতৰ ঘৰত নে অৰ্পণাহঁতৰ ঘৰত? এই মা, মই পল্লৱলৈ পলাই আহিলোঁ। কি? অঁ মা, মই পল্লৱলৈ পলাই আহিলোঁ, তোমালোকে মোৰ বিয়া বেলেগ এজনৰ লগত আঘোণত ফিক্স কৰিছিলা, মই সেইজন ল'ৰালৈ যাব নোৱাৰোঁ দেই, মই নিজে ভাল পোৱা ল'ৰালৈহে আহিম দেই, মই লাভ মেৰিজে কৰিম, মই সেইবোৰ তোমালোকে এৰেঞ্জ কৰি দিয়া বিয়াত নবহোঁ দেই, মই সেইবাবে পলাই আহিলোঁ, মই আজি কাতি বিহু দিনাই পলাই আহিলোঁ, ভালেই হয়, আগলৈকে স্মৃতি হৈ থাকিব, কাতি বিহুত আমাৰ মেৰিজ ডে পাতিব পাৰিম, এইবোৰ বাদ দিয়া তুমি, মই পলাই আহিলোঁ, মই তোমাক কথাটো জনালোঁ, দেউতাকো কৈ দিবা, এনেই তোমালোকে চিন্তা কৰি থাকিব নালাগে, মই পলাইহে আহিলোঁ।
পল্লৱৰ ঘৰৰ অৱস্থাও ভাল আৰু প্ৰাইভেট জব এটাও কৰি আহি আমি দুয়োটাই মিলি কিবা জব কৰি এনেকৈ চলি থাকিম আৰু দিয়া, ইমান চিন্তা কৰিব নালাগে। তোমালোকে কেতিয়া মিটিং কৰা কৰিবা আৰু মই কথাটো জনালোঁ দেই। কি ছোৱালী তই, হা তই কি ছোৱালী, তোৰ বিয়া ফিক্স কৰিছিলোঁ আমি আঘোণ মাহত, আঘোণ মাহত বিয়া ফিক্স কৰিছিলোঁ এটা ভাল ল'ৰাৰ লগত, সিহঁতক আমি কি উত্তৰ দিম, হা তই কি কাম কৰিলি, আমাৰ মান সন্মান হানি কৰিলি কিয়? এই মা, তোমালোকে নিজৰ মান সন্মানৰ কথা যে চিন্তা কৰিছা, মোৰ সুখ দুখৰ কথা কিয় চিন্তা কৰা নাইকিয়া? সেইবাবে মই আজি কাতি বিহুদিনাই এইটো কাম কৰিলোঁ। এই কাতি বিহুদিনাই তই ইমান ডাঙৰ অঘটনটো কিয় কৰিলি বাৰু মাজনী, কিয় কৰিলি বাৰু? হ'ব দিয়া, তুমি ইমান চিন্তা কৰি থাকিব নালাগে। আঘোণৰ যিটো ডেটত মোৰ বিয়া পাতিম বুলি ফিক্স কৰিছিলা, সেই ডেটটোতে আমাৰ বুঢ়া বিয়াখনো পাতি দিবা, মানে পলাই অহাৰ পিছত সেইখন বুঢ়া বিয়া বুলি কয় যে, সেইবাবে কৈছোঁ। কি ছোৱালী বাৰু তই, বিহুদিতে ইমান ডাঙৰ অঘটনটো কৰিলি, আমাৰ মান সন্মান হানি কৰিলি আৰু তই। ৰাখ ফোন তই, ঠিক আছে ৰাখিছোঁ, বাই। ভালকৈ থাকিবা মা, দেউতাকো ভালকৈ থাকিবলৈ ক'বা আৰু ভাইটিক ভালকৈ পঢ়িবলৈ ক'বা। চুপ, ফোন ৰাখ তই, তই আমাৰ কথা চিন্তা কৰিব নালাগে, ফোন ৰাখ। ইমান ডাঙৰ অঘটন ঘটে, এতিয়া তই আমাৰ কথা চিন্তা কৰিব লাগিছ।